रिम्स एपत आपनार विद्यालय लरा छोवाली बिलाकर ग्रुप एटेंडेंस केने दरे दिबो आपनार विद्यालय जदि बहुत लरा छोवाली आसे एटा श्रेणीत 20 जन बा 50 जन लके जदि आपनार एटा श्रेणीत लरा छोवाली आसे आरो जदि आपुनी एजन एजन कय तेलोकर एटेंडेंस दिबोलै जाय तेते होले आपनार 1 घंटात कय बेसि समय लागिबो गटिके रिम्स एपत एटा फांशन आसे ग्रुप एटेंडेंस आरो हे ग्रुप एटेंडेंस तोर जरियते आपुनी 50 जन छात्र छात्री एक लगे आपुनी 5 मिनिटर भितर एटेंडेंस दिबो पारिबो जदि आपुनी एजन एजन कय एटेंडेंस दिबोले जाय तेते होले आपनार बहुत किनि समय लागिबो गटिके जेतु ग्रुप एटेंडेंसर फांशन आसे हे फांशन तो आपुनी केनेदरे करिबो अर्थात कामखिनि केनेदरे आपुनी ग्रुप एटेंडेंसर कामखिनि केनेदरे करिबो ए भिडियोटोत मय आपनालोकक देखुवाम मय आगर भिडियोटोत आलोचना करिसिलु आपुनार छात्र छात्री हकल केनेदरे एनरोलमेन्ट करे आरो एनरोलमेन्ट करा बिषयत केनेदरे एटेंडेंस दिए किन्तु ग्रुप एटेंडेंस तो मय आलोचना करा नासिलु ए भिडियोटोत मय ग्रुप एटेंडेंस केनेदरे दिबो आपुनी हे बिषये आलोचना करिम जदि आपुनी जानिबो बिषयसे आपनार विद्यालयत लरा छोवाली बिलाकर ग्रुप एटेंडेंस केनेदरे दिए तेते होले भिडियोटो आपुनी साबो पारे प्रथमते आपुनी जेतु रिम्स एप्स आसे रिम्स एप्स तो आपुनी यूजर आईडी तो दिबो यूजर आईडी आपनार स्कूलर डाइस कोड हय हेतु आपुनी दि दिबो यार पिछत आपुनी जेतु पासवर्ड राखिसे हे पासवर्ड तो आपुनी यात एंटर करिबो यार पिछत आपुनी लॉगिन कर दि दिबो গতিকে আপুনি যেতিয়া লগ ইন কৰিব ইয়াতে দেখিছে আপুনি ষ্টুডেণ্ট এনৰলমেণ্ট ষ্টুডেণ্ট এটেণ্ডেঞ্চ দুটা অপশ্যন আছে ষ্টুডেণ্ট এটেণ্ডেঞ্চ লোৱাৰ আগতে আপুনি এনৰলমেণ্ট কৰিব লাগিব আপোনাৰ প্ৰতিটো ক্লাছত যিমানবিলাক ল'ৰা ছোৱালী আছে প্ৰত্যেকৰে আপুনি ইয়াত ফটোবিলাক আপলোড কৰিব লাগিব তাৰপিছতে আপুনি এটেণ্ডেঞ্চ ল'ব পাৰিব যদি আপুনি এনৰলমেণ্ট কৰা নাই তেতিয়াহ'লে প্ৰথমতে আপুনি এনৰলমেণ্ট কৰক মই এই ভিডিঅ'টোত আলোচনা কৰিম কেনেদৰে আপুনি এটেণ্ডেঞ্চ ল'ব যিহেতু মই ইয়াত এনৰলমেণ্ট কৰিছোঁ যদি আপুনি এনৰলমেণ্ট কৰিব নাজানে তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন বক্সত ভিডিঅ' পাই যাব বা ইয়াৰ ভিডিঅ'টোৰ শেষতো আপুনি এটা ভিডিঅ' পাই যাব কেনেদৰে এনৰলমেণ্ট কৰে আৰু ওপৰৰ যিটো আই বাটন আছে তাতো ভিডিঅ'বিলাক আহি থাকিব আপুনি তাৰ পৰা চাই ল'ব পাৰিব কেনেদৰে আপুনি এনৰলমেণ্ট কৰিব ষ্টুডেণ্টৰ গতিকে মই আলোচনা কৰিছোঁ আজি ষ্টুডেণ্ট এটেণ্ডেঞ্চ মোৰ এনৰলমেণ্ট কৰা আছে গতিকে জাষ্ট আপুনি ষ্টুডেণ্ট এটেণ্ডেঞ্চত ক্লিক কৰি দি দিব সো ইয়ার পিছত আপুনি যিটো ক্লাছৰ এটেণ্ডেঞ্চ ল'ব সেই ক্লাছটো ইয়াতে আপুনি সিলেক্ট কৰিব সাপোজ ক্লাছ থ্ৰীৰ ল'ব থ্ৰীটো আপুনি সিলেক্ট কৰিব সো আপোনাৰ ক্লাছত যিমানবিলাক এনৰলমেণ্ট আছে সেইটো আহি যাব আৰু ইয়াতে যিটো গ্ৰুপ আইকন আছে আপুনি তাত এনৰলমেণ্টৰ যিটো আইকন আছে তাত আপুনি টাচ কৰি দিব টাচ কৰি দিয়াৰ পিছত আপোনাৰ নেক্সট অপশ্যনটো আহিব আপুনি মোবাইলটো পৰ্ট্ৰেইট কৰি ল'ব না লেণ্ডস্কেপ গতিকে আপুনি ইয়াতে লেণ্ডস্কেপ যিটো মোড আছে আপুনি তাত টাচ কৰি দিব তাত টাচ কৰি দিয়াৰ পিছত আপোনাৰ মোবাইলটো পঠালিকৈ এনেদৰে কেমেৰাটো অন হ'ব কেমেৰাটো অন হোৱাৰ পিছত আপোনাৰ ক্লাছ থ্ৰীত যিমানবিলাক এনৰলমেণ্ট আছে ইয়াত তেওঁলোকে কেমেৰাৰ জৰিয়তে ডিটেক্ট কৰিব যদি 8 আছে ওপৰত 8 লিখা আহিব সকলো ল'ৰা ছোৱালীক ডিটেক্ট কৰাৰ পিছত ভেৰিফাইড আপুনি ক্লিক কৰি দিব ভেৰিফাইড ক্লিক কৰি দিয়াৰ পিছত আপোনাক এপ্ৰুভ এটা অপশ্যন আহিব এপ্ৰুভ বটনত আপুনি পুনৰবাৰ ইয়াতে ক্লিক কৰি দি দিব এপ্ৰুভত ক্লিক কৰি দিয়াৰ পিছত আপোনাক এজন ষ্টুডেণ্টক ইয়াতে চেক কৰিব দিব ওপৰত ৰেড আখৰেৰে ইয়াত আপোনাৰ নামটো ইণ্ডিকেট কৰি থাকিব চ' ইয়াতে ৰেড হৈ আছে সুফিয়া আক্তাৰ গতিকে এইজনী সুফিয়া আক্তাৰ ওচৰত মই কেমেৰাটো লৈ গৈছোঁ আৰু এনেদৰে কেমেৰাটো আপুনি লৈ থাকিব যেতিয়ালৈকে ওচৰত লৈ থাকিব যেতিয়ালৈকে গ্ৰীণ নহয় ৰেডটো চ' গ্ৰীণ হৈছে এতিয়া চেকত ক্লিক কৰাৰ পিছত এইবাৰ ছাবমিট আহিব ছাবমিটত আপুনি ক্লিক কৰি দিব গতিকে ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সকলো ষ্টুডেণ্টৰ যিমানবিলাক ল'ৰা ছোৱালী আছিলে ক্লাছটোত সকলোৰে এনৰলমেণ্ট হৈ যাব চ' ইয়াৰ পিছত আপোনাৰ যিটো ওপৰত ডাউনলোড আইকন আছে ডাউনলোড আইকনত আপুনি টাচ কৰি দিয়াৰ পিছত স্নিক অপশ্যন আহিব সেই স্নিক অপশ্যনত আপুনি টাচ কৰি দিব যিটো মই অলপ আগতে দেখুৱালোঁ সেই অপশ্যনটোৰ ওপৰত যিটো আছে ডাউনলোড আইকন ডাউনলোড আইকনত আপুনি ক্লিক কৰি দিব আপোনাৰ ডাটাটো অন থকাৰ পিছতো আপুনি ডাউনলোড যিটো আইকন আছে তাত আপুনি ক্লিক কৰি দিয়াৰ পিছত যিটো স্নিক অপশ্যন আহিব তাত আপুনি টাচ কৰি দিব এইটোত আপুনি টাচ কৰি দি দিব অ'কে গতিকে এইখিনি কাম কৰাৰ পিছতে আপোনাৰ যিটো গ্ৰুপ এটেণ্ডেঞ্চটো আপোনাৰ ষ্টুডেণ্টৰ হৈ যাব এইখিনিতে মই আৰু এটা কথা ইম্পৰ্টেণ্ট যিটো কথা সেইটো ইয়াতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ যিটো হৈছে যিটো আপোনাৰ কেমেৰা ছেটিংছ কেমেৰাটো যেতিয়া আপুনি গ্ৰুপ এটেণ্ডেঞ্চ ল'ব তেতিয়া আপুনি কেমেৰা যিটো দূৰত্ব সেইটো আপুনি চেঞ্জ কৰিব পাৰিব ফ্ৰণ্ট কেমেৰা বেক কেমেৰা দুটা অপশ্যন আহিব চ' ইয়াতে ওপৰত যিটো তিনিডাল সমান চিন আছে মই তিনিডাল সমান চিন দেখিছে ইয়াতে আপুনি টাচ কৰি দিব
टाच कर दियार पिछत इयाते आपुनी सेटिंग्स ऑप्शन तो देखिसे सेटिंग्स आपुनी जाबो सेटिंग्स जोर पिछत आपुनी जितु केमेरा यूज करिबो बिचारिसे फ्रंट केमेरा बैक केमेरा आपुनी हितु इया टाच कर दिबो जेहेतु ग्रुप अटेंडेंस क्षेत्र आपुनी बैक केमेरा तो यूज करिबो लागिबो इयार पिछत आसे केमेरार দূরত্ব সেট ডিটেকশন রেঞ্জ যেটো রেঞ্জ সেইটো আপুনি ইয়াতে 2 ফুট আছে 4.5 ফুট আছে 8 ফুট আছে আর 10 ফুট আছে যিমান বেছি ষ্টুডেণ্ট হ'ব আপুনি সিমান দূরত্বটো বেছি কৰি দিব ইয়াত বেছিকালি 4 ফুট দূরত্বটোৰ পৰাই 20 জনমান ষ্টুডেণ্ট আপুনি ইজিলি ল'ব পাৰিব গতিকে মই ইয়াতে 4 ফুটটো ৰাখিছোঁ যদি আপোনাৰ 50 মান ষ্টুডেণ্ট হয় তেতিয়াহ'লে আপুনি ইয়াত 10 ফুট বা 8 ফুট দূরত্বটো আপুনি ইয়াতে চিলেক্ট কৰিব পাৰিব এনরোলমেন্ট বা এটেন্ডেন্স লৈ থকাৰ সময়ত আপোনাৰ যদি এপছটোৱে কিবা প্ৰব্লেম দিয়ে নেটৱৰ্কৰ ক্ষেত্ৰত তেতিয়াহ'লে আপুনি এপছটো যদি আপডেট দিবলৈ দিয়ে তেতিয়াহ'লে আপুনি এপছটো আপডেট দিব চ' আপডেট দিয়াৰ পিছত আপোনাৰ নিশ্চয় কিছুমান প্ৰব্লেম ইয়াতে নোহোৱা হ'ব আৰু যদি তাৰপিছতো যদি কিবা প্ৰব্লেম থাকে তেতিয়াহ'লে আপুনি ডাটাটো অফ কৰিব আৰু ডাটাটো অফ কৰি আপুনি এনৰোলমেন্ট কৰিব আৰু আপুনি এটেণ্ডেঞ্চো কৰিব পাৰিব আৰু এটেণ্ডেঞ্চ কৰি কৰাৰ পিছত যেতিয়া আপুনি নেট পোৱা ঠাইত যাব তেতিয়াহ'লে আপুনি ডাটাটো অন কৰিব ডাটাটো অন কৰাৰ পিছত যিটো স্নিক অপশ্যন আছে বা ডাউনলোড অপশ্যন আছে ডাউনলোড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সকলোখিনি ফটো ইয়াতে অট'মেটিক ইয়াতে আপলোড ল'ব গতিকে চাৰ বন্ধুসকল এইখিনি আছিলে আপুনি ৰিমছ এপছটোৰ জৰিয়তে কেনেদৰে গ্ৰুপ এটেণ্ডেঞ্চ দিব যদি আপোনাৰ বেছি এনৰোলমেণ্ট আছে তেতিয়াহ'লে আপুনি গ্ৰুপ এটেণ্ডেঞ্চটো ইউজ কৰিব পাৰিব যদি কম আছে তেতিয়াহ'লে আপুনি ছিংগল এটেণ্ডেঞ্চো দিব পাৰিব গতিকে ভিডিঅ'টোত যদি কিবা আপুনি সুধিব বিচাৰিছে তেতিয়াহ'লে কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাব গতিকে ভিডিঅ'টো চোৱাৰ বাবে জনাইছোঁ অশেষ অশেষ ধন্যবাদ নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ বাই বাই টেক কেয়াৰ হেভ ফান